ট্ৰাকৰ অবৈধ পাৰ্কিং ধুবুৰী জিলা প্ৰশাসনৰ দায়িত্ব জ্ঞানহীন কাণ্ড বিগত এঘাৰ দিনে ৰাষ্ট্ৰীয় ঘাইপথত অবৈধভাৱে ৰখাই থোৱা অৱস্থাত আছে চৌব্বিছখনকৈ মালবাহী ট্ৰাক আৰু এই সন্দৰ্ভত আমি অধিক খবৰ লাভ কৰিবলৈ পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সৈতে জ্যোতিৰ্ময় আজি পৰ্যন্ত চৌব্বিছখনকৈ মালবাহী ট্ৰাক ৰখাই থোৱা আছে কি আছে ইয়াৰ আঁৰত ৰহস্য নিশ্চয়কৈ জয়ন্ত এটা কথা ক'ব লাগিব দুৰ্ঘটনাৰ হাৰ দিনক দিনে ৰাষ্ট্ৰীয় ঘাইপথত বৃদ্ধি পাই আছে কিন্তু তাৰপিছতো কিন্তু প্ৰশাসন পৰিবহণ বিভাগ আৰক্ষী তেওঁলোকে কিন্তু কোনো ব্যৱস্থা লোৱা নাই বৰ্তমানে আমি য'ত উপস্থিত হৈছোঁ আমি দেখুৱাইছোঁ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পুৰণি আচলতে এইটো 74 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ইয়াৰ ঘাইপথৰ নামাকৰণ পৰিৱৰ্তন হোৱাৰ পিছত নাম পৰিৱৰ্তন হোৱা নাই ইয়াৰ পৰা গুৱাহাটী দূৰত্ব 285 কিলোমিটাৰ বৰ্তমানে আমি ধুবুৰীৰ বালাজান অঞ্চলত উপস্থিত আছোঁ আৰু এটা কথাটো কেমেৰা পাৰ্চন ৰাজস্বামে দেখুৱাব এই ৰাজপথটোলৈ দেখুৱাব ৰাজপথটো আচলতে এনেকুৱা এটা বাঘ বৰ্তমানে ইয়াত এটা এক্সিডেণ্ট প্ৰণ এৰিয়া বুলি আগত এখন বৰ্ডো দিয়া আছে কাৰণ এটা এনেকুৱা এটা টাৰ্ণিং অঞ্চল যিটো টাৰ্ণিং অঞ্চলত বিগত 13 তাৰিখৰ পৰা ইয়াতে প্ৰায় 24খনকৈ গাড়ী এনেকুৱা বিভিন্ন গোচৰত আৰক্ষীয়ে ৰখাই ৰাখিছে আমি স্থানীয় বালাজান আৰক্ষীৰ লগত যোগাযোগ কৰিব বিচাৰিছোঁ তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে আমাৰ ইয়াত থানাৰ ভিতৰত ৰাখিবলৈ কোনো জেগা নাই সেইকাৰণে আমি ৰাজপথত ৰাখিবলৈ বাধ্য হৈছোঁ আচলতে যি আইন যদি বনায় তেওঁলোকে আইন ভাঙে নেকি সেয়াই বৰ্তমানে প্ৰশ্ন স্থানীয় যি বালাজান আৰক্ষীৰ লগত আমি যোগাযোগ কৰিব বিচাৰোঁ তেওঁলোকে কথা ক'বলৈ আগ্ৰহী নহয় আমি এই বৰ্ডখনলৈ আপোনালোকক দেখুৱাব বিচাৰিছোঁ এই মুহূৰ্তত যিখন বৰ্ড তেওঁলোকে টাঙি ধৰিছে যিখন বৰ্ডত আচলতে তেওঁলোকে এইখন দিয়া বালাজান আৰক্ষীয়ে দিয়া এখন বোৰ্ড য'ত লিখা আছে ড্ৰাইভ শ্ল' লং লাইভ আৰু ট্ৰেফিক আইন মানি চলিবলৈ মদ্যপান কৰি গাড়ী নচলাবলৈ বালাজান আৰক্ষীয়ে লিখি থৈছে কিন্তু তেওঁলোকেই আইন ভাঙিছে তেওঁলোকে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত এনেকৈ 24খনকৈ গাড়ী বিগত 12 দিনৰ পৰা এনেকৈ ৰখাই থৈছে যিটোৰ ফলত কিন্তু ইয়াত যিটো যানজঁটৰ সৃষ্টি হৈছে বা ইয়াত এটা দুৰ্ঘটনাৰ সম্ভাৱনা বৃদ্ধি পাইছে কাৰণ এনেকুৱা এটা আচলতে ৰাষ্ট্ৰীয় ঘাইপথৰ এটা বৰ্তমানে যিটো অঞ্চল আমি থিয় হৈ আছোঁ সম্পূৰ্ণ এটা এক্সিডেণ্টপ্ৰণ অঞ্চল কাৰণ এটা টাৰ্ণিং অঞ্চলত এনেকৈ গাড়ী ৰখাই থৈছে ইয়াত কিমান দিনৰ পৰা গাড়ী ৰখাই আছে স্থানীয় মানুহে ক'ব পাৰিব কিমান দিনৰ পৰা গাড়ী 12 দিন ধৰি এনেকৈ ৰখাই থৈছে কোনে ৰখালে এতিয়া বালাজান আৰক্ষী আৰু গৌৰীপুৰ আৰক্ষীয়ে ৰখাই থৈছে কিয় ৰখাইছে সেইবিলাক অবৈধ কয়লা আছে আৰু চুপাৰী চিণ্ডিকেটৰ কিবা চুপাৰী আছে এইকাৰণে ৰখাইছে আৰু এই ক্ষেত্ৰত যান বাহন আৰক্ষীয়ে কোনো ধৰণৰ পদক্ষেপো গ্ৰহণ কৰা নাই এনেকৈ ৰখাৰ কাৰণ ফলত বহুত অসুবিধাৰ সন্মুখীন হৈছে যিহেতু বালাজান অঞ্চলত বেছি আপোনালোকে জানে যে বালাজান অঞ্চলত বহু এক্সিডেণ্ট হয় পথ দুৰ্ঘটনা বেছি হয় এই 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 ঠাইখিনিতে এনেকৈ ৰখাই থোৱাৰ কাৰণে কিন্তু বহুত অসুবিধাৰ ৰাইজে সন্মুখীন হৈছে আৰু নিশ্চয়কৈ কালি এটা ডাঙৰ দুৰ্ঘটনা হৈছে ঠাণ্ডাৰ দিনত কুঁৱলি পৰি আছে ৰাজপথত এনেকৈ গাড়ী ৰখি আছে ইয়াতে দুৰ্ঘটনা যিকোনো সময়ত হ'ব পাৰে আৰক্ষীৰ কৰ্তব্য কি আছিল এইটো আৰক্ষীৰ একচুৱেলি কৰ্তব্য আছিলতো গাড়ীবিলাক নিৰাপদ যদি অবৈধ হয় নিরাপদ স্থানত রাখিব লাগে আর ইয়ার উপরত একটা উচিত আমি যা ভাবো যে ইয়ার উপরত একটা উচিত ব্যবস্থা গ্রহণ করব লাগে আরক্ষী যানবাহন আরক্ষীর উপর যানবাহন আরক্ষীরা নিজের মহিমতলিরে এনেকৈ রাখিছে এই ক্ষেত্রত বিভাগীয় কর্তৃপক্ষ এটা মই ভাবো যে এইটো পদক্ষেপ গ্রহণ করব লাগে যেহেতু জিলা উপায়ুক্ত ইয়ার কোনো ধরনের আজিলৈকে অহা নাই যানবাহন গৌরীপুর আরক্ষী আর বালাজান আরক্ষী এনেকৈ রাখিছে এই ক্ষেত্রত আমি বুঝিয়ে নাপালো যে আরক্ষীর একটা মানে অপরিপক্ক বলে কব লাগে কারণ আমি রাষ্ট্রীয় ঘাইপথের উপর দেখাইছো এনেকৈ রাষ্ট্রীয় ঘাইপথের উপর এনেকৈ যে গাড়ি সমূহ রখা হয়েছে বিগত প্রায় যে 12 দিনের পর এনেকৈ রই আছে আর আরক্ষীর অকর্মণ্যতার কারণে কিন্তু রখি আছে কারণ আরক্ষীর যদি কিবা গোচর আছে গাড়ির যদি কিবা কেস আছে তেতিয়ালে কেস তো লব লাগে কিমান দিন কিমান দিন রুকে হবে 10-15 দিন হয়ে গেছে স্যার কি রখি আছে ওই যে রুকেছে কয় যে চালান ভালো না গাড়ি কাগজ সব আছে ওগুলো সব ভালো আছে পুলিশে কি করে আছে পুলিশের কি কাম এটা পুলিশের কাম কি কেস দিবার কেস নি পাঠায় কোর্টত হ্যাঁ আজ পাঠামো কাল পাঠামো কেন পুলিশ ভালো পয়সা খাও নি পায় কেস নি পাঠায় কেস ন পাঠায় না নি পাঠায় তার কারণে আপনাদের রই আছে রই আছে আপনাদের ইয়াত কেনে কে খাওয়া বা করিছে হ্যাঁ ধান না আমার কাগজ পেপার সব কিছু ভালো আছে ইয়াত রিক্স হই আছে হাইওয়ের উপর তেনে গাড়ি হ্যাঁ রিক্স হইছে হ্যাঁ খাবার পয়সা নাই খুব কষ্টতে আছি আমরা নিশ্চয়কৈ এয়াই হৈছে সমস্যা যন্ত এই দৃশ্য আমি দেখুৱাইছোঁ আচলতে ৰাষ্ট্ৰীয় ঘাইপথৰ ভিতৰত আমি দৃশ্য দেখুৱাব বিচাৰিছোঁ যে আচলতে আমি প্ৰথমতেই উল্লেখ কৰিছিলোঁ হাইৱেৰ ওপৰত এইটো এটা অতি ব্যস্ততাপূৰ্ণ জেগা যিটো ইয়াৰ পৰা গুৱাহাটীলৈ সংযোগী এই পথ আৰু এই পথৰ ওপৰত এনেকুৱা এটা টাৰ্ণিঙৰ ওপৰত এনেকৈ গাড়ী ৰখাই দিছে যাৰ ফলত কিন্তু কুঁৱলীৰ দিনত জাৰকালিৰ দিনত আৰক্ষীৰ অপৰিকতাৰ কাৰণে ইয়াত বিগত জ্যোতিৰ্ময় ভয়াৱহ দুৰ্ঘটনা সংঘটিত হৈছে ওৰাঙত ৰখাই থোৱা ট্ৰাকত খুন্দিয়াই নিহত হৈছে 9জনকৈ লোক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আৰক্ষী প্ৰশাসনৰ নিষ্ক্ৰিয় ভূমিকা এই মুহূৰ্তত পৰিলক্ষিত হৈছে ধুবুৰীত ৰখাই থোৱা হৈছে বিগত 15-16 দিন ধৰি 24খনকৈ ট্ৰাক সিএবির বিরুদ্ধে মহানগরীর